নমস্কাৰ বন্ধুসকল, এছাম টেকনিকেল হেল্প চেনেলটোলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি জানিম LPG গেছৰ 17টা অংকৰ LPG ID কেনেদৰে মোবাইলতে চেক কৰি উলিয়াব পাৰিব, সেই বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰোঁ আহক। যেতিয়া আপুনি 17 ডিজিট বা 17 অংকৰ LPG ID মোবাইলতে চেক কৰি উলিয়াই ল'ব, তেতিয়া আপোনাৰ হোৱাটছআপৰ যোগেদি গেছ বুক কৰি ল'ব পাৰিব আৰু অতি সোনকালে আপোনাৰ একাউণ্টছত সাবসিডি বেলেন্স সোমাই যাব। এতিয়া বন্ধুসকল, আমি কেনেদৰে মোবাইলতে LPG ID উলিয়াই ল'ব পাৰিম সেই বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰোঁ আহক। প্ৰথমতে আপোনাৰ মোবাইল বা কম্পিউটাৰত থকা যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি ল'ব। যদি আপুনি মোবাইলতে ওপেন কৰে তেনেহ'লে ৰাইট সাইডে ওপৰত থকা 3 ডট আইকনত ক্লিক কৰি ডেস্কটপ মোড কৰি ল'ব। তাৰপিছত সাৰ্চ বাৰত টাইপ কৰি দিব mylpg.in। mylpg.in লিখি সাৰ্চ কৰি দিব। ইয়াৰ পিছত mylpg.in হোম ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত ইয়াতে 3টা সিলিণ্ডাৰৰ ছবি দেখিবলৈ পাইছে। ইয়াতে প্ৰথমটো ভাৰত গেছ, দ্বিতীয়টো হ'ল HP গেছ আৰু তৃতীয়টো হ'ল ইণ্ডেন। আপোনাৰ ঘৰত যিটো গেছ সিলিণ্ডাৰ আছে সেইটোৰ ওপৰত ক্লিক কৰি দিব। মই ইয়াতে ইণ্ডেনত ক্লিক কৰি দিছোঁ। ইয়াৰ পিছত আমাৰ সন্মুখত এখন নতুন ইণ্টাৰফেচ দেখিবলৈ পাইছোঁ। ইয়াতে ফাইন ইউৰ 17 ডিজিট LPG IDত ক্লিক কৰি দিব। ইয়াৰ পিছত আপোনালোকৰ LPG ID বিচাৰিবলৈ দুটা অপশ্যন দিছে। ইয়াতে কুইক চাৰ্জ আৰু আনটো হ'ল নৰ্মেল চাৰ্জ। আপোনালোকে নৰ্মেল চাৰ্জটো ব্যৱহাৰ কৰিব। ইয়াতে ষ্টেটত আপোনালোকে এছাম সিলেক্ট কৰি দিব। তাৰপিছত ডিষ্ট্ৰিক্টত আপোনালোকৰ যিখন ডিষ্ট্ৰিক্ট হয় সেই ডিষ্ট্ৰিক্টখন সিলেক্ট কৰি দিব। তৃতীয়টোত আপোনালোকৰ যিটো গেছ এজেঞ্চি সেই গেছ এজেঞ্চিটোৰ নামটো ইয়াতে সিলেক্ট কৰি দিব। তাৰপিছত আপোনালোকৰ কনজিউমাৰ নম্বৰটো বহুৱাই দিব। আপোনাৰ গেছ এজেঞ্চিটো যিটো ডিষ্ট্ৰিক্টৰ আছে সেই ডিষ্ট্ৰিক্টৰ নামটো আপোনালোকে ইয়াত বহুৱাই দিব। কনজিউমাৰ নম্বৰটো আপোনাৰ গেছৰ বহীৰ ওপৰত পাব। তাত আপোনালোকে চাই কনজিউমাৰ নম্বৰটো ভালদৰে ইয়াতে বহুৱাই দিব। ইয়াৰ পিছত তললৈ আহি কেপচা কোডটো বহুৱাই দি প্ৰচিডত ক্লিক কৰি দিব। মই কনজিউমাৰ আইডিটো বহুৱাই দিয়াৰ পিছত ইয়াতে কেপচা কোডটো ফিল আপ কৰি দিছোঁ। তাৰপিছত প্ৰচিডত ক্লিক কৰি দিম। ইয়াৰ পিছত প্ৰচিডত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ ওপৰত ইয়াতে দেখিবলৈ পাইছে ফাইন ইউৰ LPG ID। ইয়াতে আপোনাৰ LPG IDটো শ্ব' কৰিছে। যিজন ব্যক্তিৰ আপোনাৰ গেছ চিলিণ্ডাৰৰ LPG 17 ডিজিট IDটো চেক কৰিব, তেওঁৰ নাম আৰু ইয়াতে IDটো শ্ব' কৰিব। ইয়াৰ পিছত এই IDটো আপোনালোকে হোৱাটছআপৰ এটা নম্বৰত বহুৱাই দিয়াৰ পিছত গেছ বুক কৰিব পাৰিব। আৰু সেই ভিডিঅ'টো মই নেক্সট ভিডিঅ'টোত লৈ আহিম। গতিকে বন্ধুসকল, ভিডিঅ'টো যদি চাই ভাল লাগে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব।